Hello everyone, welcome to Career Class. So আজিৰ আমাৰ টপিকসমূহ আমি আৰম্ভ কৰিছোঁ। আমাৰ প্ৰথম টপিকটো লোৱা হৈছে দ্য আছাম ট্ৰিবিউনৰ পৰা পাব্লিক পলিচি ইন মোডি 3.0। এনেকুৱা টপিকবিলাক যথেষ্টখিনি গুৰুত্বপূৰ্ণ হৈ পৰে কিয়নো জিএছ পেপাৰ 2 হওক বা জিএছ পেপাৰ 3 হওক এনেকুৱা ৰিলেভেণ্ট টপিকছ সুধিব পাৰে ৰাইট। ছ'চিয়েল ৱেলফেয়াৰ এইবিলাক আচলতে এটা ছিগনিফিকেণ্ট টপিকছসমূহ হয় ৰাইট। এতিয়া যে কাৰেণ্ট চৰকাৰখনৰ কেনেকুৱা ধৰণৰ আচলতে পাৰ্চপেক্টিভ হ'ব, তেওঁলোকে কেনেকুৱা ধৰণৰ পাব্লিক পলিচিসমূহ বিশেষকৈ আগবঢ়াব, সেইখিনি যদি আমি জানি থৈ দিওঁ তেতিয়া কি হ'ব, এনচাৰবিলাকৰ লিখোঁতে আচলতে সুবিধা হ'ব। অলৰাইট, চ' ফাৰ্ষ্ট কাৰেণ্ট কণ্টেক্সটো বুজোঁ যে এই এডিটৰিয়েলসমূহত কি কথানো উল্লেখ কৰিছে। The editorial highlights the continuity and focus of the Modi government's policies as it enters the third consecutive term. It emphasizes the importance of stability in the governance and the government commitment to economic growth and social welfare. Alright? So, এইখিনিতে আপোনালোকক কথা এটা কৈ থওঁ যে যেতিয়া এটা এডিটৰিয়েল আহে পেপাৰ এখনত ৰাইট, চ' যোনে সেই এডিটৰিয়েলটো লিখিছে তেওঁ নিজৰ পাৰ্চেপশ্যনছখিনিহে তাত ৰিফ্লেক্ট কৰিছে ৰাইট। কোনোবা হয়তো এক্সট্ৰিমলি এপ্ৰিচিয়েটিভ অফ দ্য গভৰ্ণমেণ্ট হ'ব পাৰে, কোনোবা হয়তো বহুত বেছি ক্ৰিটিকেল হ'ব পাৰে। চ' উই এজ এছপিৰেণ্ট আমাৰ কথাটো হ'ল যে উই শ্বুড বি এ পলিটিকেল ৰাইট। চ' আমি নিউট্ৰেলিটি এটা মেইনটেইন কৰিব লাগিব। আমাৰ কামেই হৈছে ডিপ্ল'মেটিক হোৱা, ভাল কি বেয়া কি গোটেইখিনি চালি জাৰি চোৱাটো ৰাইট। চ' সেইকাৰণে মই কৈছোঁ যে একেবাৰে ইয়াত যেনেকৈ কয় পূৰা ঢাল খাই যোৱাতকৈ এনচাৰবিলাক নিলিখিব, একদম পূৰা নিউট্ৰেলিটি এটা মেইনটেইন কৰিব ৰাইট। চ' ইয়াত যিহেতু কৈছে যে ষ্টেবিলিটি অফ দ্য গভৰ্ণমেণ্টছ লাগে, য়েছ লাগে, কিন্তু এটা ডেম'ক্ৰেটিক গভৰ্ণমেণ্টত ৰুল অফ দ্য পিপল হয় ৰাইট। চ' যদি পিপলে সেইখিনি লোকসকলে ভাল পোৱা নাই, চ' তেওঁলোকৰ সেইখিনি এটা ৰেছপনচিবিলিটিও থাকে যে এটা নতুন গভৰ্ণমেণ্ট আনক, তেনেকৈহে আচলতে একাউণ্টেবিলিটি এটা মেইনটেইন হয় ৰাইট। চ' এতিয়া যদি ভাল কাম কৰিছে ডেট ইজ ৱেল এণ্ড গুড, বাট এভৰি টাইম যে এটা ষ্টেবল গভৰ্ণমেণ্টে লাগে সেইটো কথা নহয় ৰাইট। চ' এইখিনি কথা মোৰ নহয়, এইখিনি কথা ইয়াত এডিটৰিয়েলটোত কোৱা হৈছে, বাট মই যিখিনি আপোনালোকক ক'ব বিচাৰিছোঁ যে উই শ্বুড অলৱেজ ষ্টেণ্ড এ পলিটিকেল ৰাইট, নিউট্ৰেলিটি মেইনটেইন কৰিব লাগিব। অলৰাইট, চ' ইয়াৰ কথা কওঁ যে ষ্টেবিলিটি এণ্ড কণ্টিনিউটি কথা কৈছে। চ' মিনিষ্টাৰিয়েল কনচিষ্টেঞ্চি, চ' মষ্ট মিনিষ্টাৰ্ছ হেভ ৰিটেইন দেয়াৰ প্ৰিভিয়াছ পৰ্টফলিঅ' ছিগনেলিং ষ্টেবিলিটি এণ্ড কণ্টিনিউটি ইন দ্য গভৰ্ণমেণ্টছ ৰাইট। কাৰণ কি হয় একচুৱেলি, যেতিয়া গভৰ্ণমেণ্ট এখন আহে ৰাইট, চ' তেওঁলোকৰ এটা আইডিঅ'লজি থাকে, সেই অনুপাতে তেওঁলোকে কিছুমান পলিচিছসমূহ আগবঢ়ায় ৰাইট। চ' যেতিয়া পটককৈ দল সলনি হৈ পৰে, নতুন আকৌ গভৰ্ণমেণ্ট আহিলে হয়তো সেই প্ৰিভিয়াছ কিছুমান যিখিনি পলিচি লৈ আনিছিলে সেইখিনি হয়তো আকৌ চেঞ্জ কৰি দিব পাৰে ৰাইট। চ' সেই যে পলিচি আগবঢ়োৱাৰ ক্ষেত্ৰত হয়তো ইনবেলেঞ্চ হৈ যায় ৰাইট। চ' যদি এতিয়া একেখন চৰকাৰে থাকে তেতিয়া কি হ'ব যে সেই আগৰ যিমানখিনি পলিচিছ আনিছিলে সেইখিনি কণ্টিনিউ হৈ থাকিব ৰাইট, এটা ষ্টেবিলিটি এটা মেইনটেইন হ'ব, সেইখিনি কথা ইয়াত কৈছে। লগতে ডেভেলপমেণ্ট এজেণ্ডাৰ কথা কৈছে যে প্ৰাইম মিনিষ্টাৰ মোদী ইজ ডিটাৰমিন টু কেৰি ফৰৱাৰ্ড হিজ ডেভেলপমেণ্ট এজেণ্ডা ফ'কাছিং অন ছাষ্টেইন ইকনমিক গ্ৰ'থ এণ্ড ছ'চিয়েল ৱেলফেয়াৰ ৰাইট। চ' সেইখিনি কোৱা হৈছে। এতিয়া হয়তো আপোনালোকক এনেকুৱা প্ৰশ্ন সুধি দিব পাৰে যে এতিয়া কলিশ্যন গভৰ্ণমেণ্ট আহিছে বা ধৰক পলিটিকেল ডাইনামিক্সসমূহ কেনেকৈ ৰেপিডলি চেঞ্জ হৈছে, তেতিয়া হয়তো আপোনালোকে এইখিনি ক'ব পাৰে যে যদি এনেকুৱা ষ্টেবল গভৰ্ণমেণ্ট থাকে, কণ্টিনিউটি থাকিলে তেতিয়া পলিচি যিমানখিনি আগবঢ়োৱা হয় সেইখিনি এটা ষ্টেবল হৈ থাকে ৰাইট। চ' একে ধৰণৰ পলিচিসমূহ লাভ উঠাব পাৰিব। ৱেৰেজ যদি আকৌ পটককৈ চেঞ্জ হৈ যায় বা ধৰক কোৱালিশ্যন গভৰ্ণমেণ্টটো আহে, সেইবিলাকত হয়তো কিছুমান এফেক্ট পৰিব পাৰে ৰাইট। চ' এইখিনি কথা আমি ক'ব পাৰিম ৰাইট। অ'কে, চ' ইকনমিক এণ্ড ছ'চিয়েল ৱেলফেয়াৰ ইনিচিয়েটিভ যদি আমি চাওঁ কি কি কথা কোৱা হৈছে। চ' কিষাণ সন্মান নিধি কথা কৈছে যে অন দ্য ফাৰ্ষ্ট ডে অফ এজিউমিং অফিচ ৰাইট। চ' আমাৰ প্ৰাইম মিনিষ্টাৰ মোদী ডাঙৰীয়াই তেখেতে যেতিয়া অ'থ গ্ৰহণ কৰিছিলে তাৰ পাছতে তেওঁ কি কৰিলে, যিটো এটা কিষাণ সন্মান নিধি দিয়া হয় আমাৰ অন্নদাতাসকলক হয়নে। চ' 6,000 ৰুপিজকৈ দিয়া হয়, 3টা ইনষ্টলমেণ্টত 2,000কৈ দিয়া হয় ৰাইট। চ' সেইখিনি আচলতে তেওঁ ৰিলিজ কৰি দিছে ৰাইট। চ' ₹20,000 crore was allocated towards funding the Kisan Samman Nidhi, benefiting 9.3 crore farmers and demonstrating the government's commitment to the farmers' welfare. So, ইয়াৰ পৰা আমি কি ডাটা পালোঁ যে এই কিষাণ সন্মান নিধিয়ে কাক বেনিফিট কৰিছে, 9.3 crore farmers. চ' এনেকুৱা ধৰণৰ ষ্টেটমেণ্টছবিলাক আমি হেণ্ডি কৰি ৰাখিব পাৰোঁ ৰাইট। চ' এইবিলাক কিছুমানে হয়তো জেনেৰেল ষ্টেটমেণ্ট দি দিব পাৰে এনচাৰত যে কিষাণ সন্মান নিধি আছে। ইয়াত যদি আপোনালোকে দিব পাৰে যে কিষাণ সন্মান নিধিয়ে 9.3 crore ফাৰ্মাৰ্ছক সহায় কৰিছে, বেনিফিট কৰিছে। চ' দেখিছে কেনেকৈ আপোনাৰ এনচাৰটো আৰু বেছি এনহেঞ্চ হৈ গ'ল ৰাইট। চ' এনেকৈ আপোনালোকক নেচাৰেলি মাৰ্কছ অকণমান বেছিকৈ দিব ৰাইট। লগতে হাউচিং ফৰ পুৱৰৰ কথা কৈছে যে যিটো প্ৰধানমন্ত্ৰী আৱাস যোজনা, এইটো আচলতে মেনিফেষ্টতো লিখা আছিলে ৰাইট।
তেওঁলোকে দিছিলে যিটো আৱাস যোজনাটো হাউচিং ফৰ দ্য পুৱাৰ সেইটো আৰু বেছি এনলাৰ্জ কৰিব চ' দ্য ফাৰ্ষ্ট কেবিনেট মিটিং এপ্ৰুভ এ হাউচিং স্কিম ফৰ দ্য পুৱাৰ ৰিফ্লেক্টিং দ্য গভৰ্ণমেণ্ট ফ'কাছ অন ইম্প্ৰুভিং লিভিং কণ্ডিশ্যন ফৰ দ্য আণ্ডাৰ প্ৰিভিলেজ আণ্ডাৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা ৰাইট চ' এইখিনি আপোনালোকে মনত থ'ব তাৰপিছত আয়ুষ্মান ভাৰত আছে দেট ইজ প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা চ' টু প্ৰভাইড হেল্থ কভাৰেজ আপ টু 5 lakh per family per year for secondary and tertiary care hospitalization. Alright, so এনেকুৱা ধৰণৰ কিছুমান social আৰু economic initiative কিছুমান আনিছে তাৰপিছত যদি জবলেছনেছ আৰু ইনফ্লেশ্যনৰ ক্ষেত্ৰত যদি আমি চাওঁ কেনেকৈ গভৰ্ণমেণ্টে এড্ৰেছ কৰিব চ' ছাৰ্ভে এণ্ড পাব্লিক অপিনিয়ন লোৱা হৈছে চাওক এতিয়া পাব্লিক অপিনিয়ন যেতিয়া ল'ব সেইটো এটা পাৰ্টিচিপেটৰী ডেম'ক্ৰেচি নেদেখাব জানো হয়নে চ' দিছ ইজ এ কাইণ্ড অফ পাৰ্টিচিপেটৰী ডেম'ক্ৰেচি হুইচ ইজ ভেৰি এছেঞ্চিয়েল ফৰ এ হেল্ডি ডেম'ক্ৰেচি লাইক আছ ৰাইট চ' ছাৰ্ভে ইণ্ডিকেট ডেট জবলেছনেছ এণ্ড প্ৰাইচ ৰাইজ আৰ ক্ৰিটিকেল ইছ্যুজ এফেক্টিং দ্য পপুলেশ্যন ৰাইট চ' ইয়াৰ পৰা আমি কি গম পালোঁ যে আমাৰ জনসংখ্যাসকলক আমাৰ পপুলেশ্যনক আটাইতকৈ যিটো বেছি এটেক কৰি আছে বা ইছ্যু হয় দেট ইজ জবলেছনেছ এণ্ড প্ৰাইচ ৰাইজ ৰাইট দেট ইজ ইনফ্লেশ্যন যিহেতু আমাৰ ওচৰত ইমান ডাঙৰ এটা ডেম'গ্ৰাফিক ডিভিডেণ্ড আছে সেইখিনি যদি ডেম'গ্ৰাফিক ডিভিডেণ্ড জবলেছ হৈ থাকে চ' সেই ক্ষেত্ৰত হয়তো তেওঁলোক বেলেগ দিশে ডাইভাৰ্ট হৈ যাব পাৰে ৰাইট চ' ইট ইজ ভেৰি এছেঞ্চিয়েল যে তেওঁলোকৰ যিমানখিনি পটেঞ্চিয়েল থাকে সেইখিনি আমি ভাল কামত প্ৰডাক্টিভ দিশত যেন আগবঢ়াওঁ ৰাইট চ' দ্য গভৰ্ণমেণ্ট এইমছ টু এড্ৰেছ দিছ থ্ৰু ভেৰিয়াছ ইনিচিয়েটিভ টু বুষ্ট ইকনমিক এক্টিভিটিজ এণ্ড কণ্ট্ৰল ইনফ্লেশ্যন ৰাইট চ' ইনফ্লেশ্যনৰ কাৰণে আচলতে RBI যথেষ্টখিনি নিজৰ মনিটাৰী পলিচি ইত্যাদি লৈ আনিছে চ' এনশ্বৰিং পাব্লিক কনফিডেন্স ইন ইকনমিক ৰিকভাৰী ইজ পেৰামাউণ্ট চ' এজ ইণ্ডিকেটেড বাই RBI's পাব্লিক কনফিডেন্স ছাৰ্ভে ৰাইট চ' ইনফ্লেশ্যনৰ কাৰণে আচলতে তেওঁলোকে এড্ৰেছ কৰি আছে লগতে জবলেছনেছৰ কাৰণেও আচলতে বহুতখিনি ইনিচিয়েটিভ তেওঁলোকে আনিছে ৰাইট লগতে ইনভেষ্টমেণ্ট ইন ছ'চিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ কৰা হৈছে চ' কম্প্ৰিহেনচিভ ৱেলফেয়াৰ এপ্ৰ'চ আনিব বিয়ণ্ড ফাইনেন্সিয়েল এইড The government emphasizes traditional elements of social infrastructure such as housing, healthcare, education to improve living condition. So, আমি housing কাৰণে এই just চালো প্ৰধানমন্ত্ৰী আৱাস যোজনা হেল্থ কেয়াৰৰ কাৰণে কি কৰা হৈছে হয়নে ইভেন গোটেই ডিজিটেল ডাটা এটা ওলাবলৈ চেষ্টা কৰি আছে চ' তেনেকৈ গোটেই হেল্থ কেয়াৰটো আচলতে ইম্প্ৰুভ কৰিবলৈ চেষ্টা কৰিছে লগতে কোৱা হৈছে যে বাই দ্য ইয়েৰ 2025 2.5% of our GDP এটা টাৰ্গেট ৰখা হৈছে যে তাত এলট কৰিব হেল্থ কেয়াৰত অলৰাইট চ' এইবিলাক ইম্পৰ্টেণ্ট হয় লগতে এডুকেশ্যন ক্ষেত্ৰতো কাৰণ এইখিনিয়ে আচলতে আমাৰ ছ'চিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ এটা হয়নে আমাৰ হেল্থ হওক এডুকেশ্যন হওক চ' ইয়াত যদি আমি চাওঁ সামাগ্ৰা শিক্ষা অভিযান আছে জল জীৱন মিছন আছে স্মাৰ্ট চিটি মিছন আছে হয়নে চ' এনেকুৱা ধৰণৰ এতিয়া পলিচিসমূহ কণ্টিনিউ হৈ থাকিব লগতে ষ্টেট ৰেছপনচিবিলিটি কথা কোৱা হৈছে ষ্টেটছ আৰ এনকাৰেজ টু টেক ৰেছপনচিবিলিটি ফৰ ৰিডিষ্ট্ৰিবিউটিং ছাৰ্ভিচেছ টু দ্য পুৱাৰ এণ্ড এনচিয়ৰিং ফাংচনেলিটি অফ দ্য নেচেচাৰী ইনষ্টিটিউশ্যন ফৰ ইকনমিক মবিলিটি অলৰাইট চ' তো যিটো ফেডাৰেলিজিম হয় সেইটো আমি হাৰ্নেছ কৰিবলৈ চেষ্টা কৰা হৈছে অলৰাইট অ'কে এতিয়া প্ৰমোটিং ছেল্ফ ৰিলায়েন্স থ্ৰু স্কিলিং চ' যিটো আত্মনিৰ্ভৰ কৰিবলৈ চেষ্টা কৰি আছে ছেল্ফ ৰিলায়েন্স সেইখিনিও আমি জানিব লাগিব চ' স্কিল ডেভেলপমেণ্ট ইনিচিয়েটিভছ কিছুমান আনিছে চ' নীতি আয়োগ এডভকেটছ ফৰ স্কিলিং এণ্ড আপ স্কিলিং টু মেক পিপল ছেল্ফ ৰিলায়েন্স চ' এনেকুৱা ষ্টেটমেণ্টসমূহ যদি আপোনালোকে মনত থৈ দিয়ে কি হয় তেতিয়া কনক্লুজন লিখাত সহায় হয় alright so the government priority on job creation is underscored by G20 Sherpa and the former Niti Aayog CEO Amitabh Kant alright so tekheteo koise je kiman besi important hoy je job creation koribo lage jehetu moi already koiso amar osot bahut dangor eta demographic dividend ase so ami hekhini ভাল দিশত আগবঢ়াব লাগিব সেই সূত্ৰে প্ৰধানমন্ত্ৰী কৌশল বিকাশ যোজনা আনা হৈছে ইয়াত কি কৰা হ'ব দিছ ফ্লেগশ্বিপ স্কিমছ অফাৰ্ছ ফ্ৰী এণ্ড ছাবচিডাইজ স্কিল ট্ৰেইনিং প্ৰগ্ৰেমছ এক্ৰছ ভেৰিয়াছ ছেক্টৰ্ছ আৰু ইট হেজ মাল্টিপল ভাৰ্জনছ এতিয়া লেটেষ্টটো আমি যদি চাওঁ ডেট ইজ 4.0 ডেট ইজ ফ'কাছিং অন জব ট্ৰেইনিং ইণ্ডাষ্ট্ৰী পাৰ্টনাৰশ্বিপ এণ্ড নিউ এজ কোৰ্চেছ ফৰ ইণ্ডাষ্ট্ৰী 4.0 নহ'লে আমাৰ কি হৈছে যিটো একাডেমি আৰু ইণ্ডাষ্ট্ৰী মিছমেচ হৈ থাকে হয়নে চ' আমি স্কুলত যিমানখিনি পঢ়োঁ বা ইঞ্জিনিয়াৰিং লেভেলত ল'ৰা ছোৱালীসকলে যেনেকুৱা ধৰণৰ পঢ়ে সেইখিনি কিন্তু ইণ্ডাষ্ট্ৰীত তাত তেনেকুৱা ধৰণৰ ছিষ্টেমটোৱে নাই ৰাইট চ' ইমানখিনি যিখিনি তেওঁলোকে পঢ়ি আহিলে আৰু ইণ্ডাষ্ট্ৰীটো যিটো বিচাৰিছে সেইটো দিব পৰা নাই সেই ক্ষেত্ৰত মিছমেচ হৈ থাকে ৰাইট
সো সেইকাৰণে ইণ্ডাষ্ট্ৰীৰ লগত যদি পাৰ্টনাৰশ্বিপ কৰিব পৰা যায় যে কেনেকুৱা ধৰণৰ তেওঁলোকে ডিমাণ্ড হয় ৰাইট সেই সূত্ৰে যদি আমাৰ গোটেই এডুকেশ্যন ছিষ্টেমটো এলাইন কৰি দিয়া হয় চ' বহুত ক্ষেত্ৰত এই যে মিছমেটচটো হৈ আছে সেইখিনি এড্ৰেছ কৰিব পৰা যাব অলৰাইট চ' এটা ডাটা মতে এৰাউণ্ড 46% of our graduate they are unemployable right because সেই যিখিনি স্কিল বিচৰা হৈছে সেই ইণ্ডাষ্ট্ৰিটোত বা যেনেকুৱা ধৰণৰ সেই ডমেইনেই হওক সেইখিনি প্ৰভাইড কৰিব পৰা নাই they are lacking some skills right for that reason skill improvement is very essential right so লগতে এইটো এটা ভাল কথা কোৱা হৈছে যে reducing dependency on welfare yes India is a welfare state কিন্তু লগতে excessive dependency হলেও বেয়া so সেইখিনি যদি মই এটা জ্বলন্ত উদাহৰণ দিওঁ তাৰ স্বৰূপে আমি দেখিম যে আগতে মানুহে খেতি বাতি কৰিছিলে এতিয়া চাবচোন বহুতখিনি পথাৰ কিছুমান জেগাত এনেই ভেকেন্ট হৈ থাকে কিয় বিকজ অলৰেডি একটকীয়া চাউল পাইছে হয়নে গভৰ্ণমেণ্টৰ ফালৰ পৰা যে তাৰ পৰা পায়েই যাম দেখোন কিয়নো এইটো কষ্টটো কৰিম চ' তেনেকুৱা ধৰণৰ হৈ থাকে এক্সেছিভ ৰিলায়েন্স ইজ বেড ৰাইট চ' ইন এ ৱেলফেয়াৰ চেন্ট্ৰিক পলিচি protocol it is often observed that a large number of poor people become completely dependent on the adults given by the government and become reluctant to engage in productive economic activities right so আমি যদি ফ্ৰীকে কিবা এটা পাই থাকো সেই ক্ষেত্ৰত আমি আসলে কাম কৰিব নিবিচাৰো ৰাইট চ' কোৱা হৈছে যেতিয়া আমাৰ পাৰপাছটো বহুত বেছি ষ্ট্ৰং হয় সে সাপোজ আজি মোৰ ফ্যামিলিটো পুৰা ভোকত আছে মই যি হলো মই কষ্ট কৰি কিনি সেই তেওঁলোকৰ সেই পেটটো ফুলফিল কৰিবলৈ চেষ্টা কৰিম হয়নে কিন্তু যদি মই পাই আছো ফ্ৰীতে চ' মই অকমান হলো মই এলাহ লাগিব এই পায়ে আছো দেখোন সেইটো নকৰিলেও হ'ব হয়নে চ' তেনেকুৱা ধৰণৰ এটা সাইকোলজিক এফেক্ট এটা কৰে So efforts are made to balance immediate welfare provision with long-term strategies for economic self-sufficiency, right? So ঠিক আছে এনেকুৱা welfare schemes বিলাকে short term খিনি address কৰিব but what about the long term, right? So আমি আগলৈও চাব লাগিব So in this context that one can understand the famous Japanese proverb এই খুব ধুনীয়াকে এই এডিটলটো দিছে যে give a man a fish and you will feed him for a day right সেইটোৱে হৈছে but if you teach a man to fish and you will feed him for a lifetime right তেওঁলোক সেই ক্ষেত্ৰত আমি যদি এটা ধুনীয়া ইকোসিস্টেম এটা গঢ় লৈ দিব পাৰো যে এইখিনি ভাল ইনফ্ৰাষ্ট্ৰাকচাৰ হওক হেল্থ হওক স্কিল হওক তেতিয়া সেইবিলাক দিলে কি হ'ব আমি এই জনসংখ্যাবিলাক এই ডেমোগ্ৰাফিক ডিভিডেণ্টবিলাকক স্বাৱলম্বী হ'বলৈ সহায় কৰিব পাৰিম তেতিয়া they can earn for the lifetime alright okay So সেই ক্ষেত্ৰত আমাৰ কি ইম্প্যাক্ট হ'ব যদি আমি এই ওয়েলফেয়াৰ স্কিমছ বিলাকৰ পৰা যিটো ইমান বেছি ডিপেন্ডেন্সি হৈছে এইখিনি যদি কমাব পাৰো long term impact hobo so policies that focus on skill development and education have a lasting impact on individuals life they move beyond immediate relief to create sustainable changes in economic conditions all right so he metrics about তেওঁলোক বাহিৰ ওলাব পাৰিব তেওঁলোকে আৰু বুজি পাব তেওঁলোকৰ ক্ষমতা কি হয় ক'ত তেওঁলোকে কাম কৰিলে আসলতে আৰু বেছি নিজৰ কাৰণে প্ৰডাক্টিভ হৈ তুলিব ৰাইট লগতে ইকোনমিক মোবিলিটি হ'ব empowering individuals with skills and knowledge enhances the economic mobility allowing them to move up the socio-economic ladder very important এনেকুৱা টাৰ্মছ বিলাক আপোনালোকে ইউজ কৰিব পাৰে এনসাৰখিনি খুব ইন্টাৰেষ্টিং লাগে লগতে reduction in dependency হ'ব by providing tools and training these policies reduce dependency of government aid and promote a culture of self-reliance and entrepreneurship এটা কি হয় excessive welfare schemes বোৰ চলাই থকাৰ কাৰণে বহুতখিনি আসলতে যিমানখিনি আমাৰ পৰা ট্যাক্স কালেক্ট কৰে ৰেভিনিউ কালেকশন হয় গভৰ্ণমেণ্টৰ হেবিলাকতে এলোকেট হৈ যায় এতিয়া যদি তেওঁলোকে এনেকুৱা ডিপেন্ডেন্সি কমি আহে দ্যাট মিন্স সেই ওয়েলফেয়াৰ স্কিমটোত আমি কমকে আসলতে এলোকেট কৰিব পাৰিম ৰাইট তেতিয়া কি হ'ব বাকি থকা পইচাখিনি আমি ভাল কামত ইউজ কৰিব পাৰিম ৰাইট ক্যাপিটাল ইনভেষ্টমেন্ট কৰিব পাৰিম হয়নে কিবা ক্যাপিটাল ইনফ্ৰাষ্ট্ৰাকচাৰ ইত্যাদি কৰিব পাৰিম তেতিয়া আমাৰ ইকোনমিখন আৰু বেছি এনলাৰ্জ হ'ব ৰাইট লগতে holistic development হ'ব such policies contribute to the overall development of society by creating skilled and educated workforce which is essential for economic growth and innovation right নহবা burden নিচিনা হৈ পৰে alright Okay, এতিয়া কোৱা হৈছে যে about ethical and practical considerations ল'ব লাগিব so sustainable poverty reduction কৰিব লাগিব so excessive যদি freebies ইত্যাদি দিয়ে so হেতু কি হ'ব আমি ইকোনমি ডাইনামিক্স খিনি সদায় ৰেসপেক্ট কৰিব লাগিব যদি beyond that আমি যাও তেতিয়া কি হ'ব আমাৰ ইকোনমি হয়তো ক্ৰাম্বল হৈ যাব পাৰে so উদাহৰণ স্বৰূপে আমি দেখিছো কেনেকে শ্ৰীলংকাত হৈছিলে হয়নে আৰু বাকি বহুতখিনি আমাৰ ৰাজ্যটো আমি দেখি আছো বেছি excessive freebies দিয়াৰ কাৰণে নিজৰ যিটো ষ্টেট জিডিপি হওক বা ষ্টেট
economic structure hoy okman crumble hoise. So the new government must ensure that economic growth continues without being hindered by business cycles or disaster. Sustainable growth is crucial for long-term poverty reduction. দ্বিতীয়তে direct transfer programs যিটো আমি DBT কওঁ. Policy makers must address issue related to direct cash transfer and direct food transfer to ensure efficient and effective support for the poor. এনেকুৱা ধৰণৰ question যোৱা বছৰো সুধিছিলে, right? DBT related, so এইবিলাক important হয়. আৰু balancing welfare and productivity. So India সদায় এটা welfare state হয়, আমি নিজৰ জনতাৰ কথা ভাবিবই লাগিব, কিন্তু এটা হলিষ্টিক এপ্ৰোচ ল'ব লাগিব যে প্ৰডাক্টিভিটিও যাতে আমি প্ৰডাক্টিভিটিটো কম্প্ৰমাইজ নকৰোঁ, ৱেলফেয়াৰ দিওঁতে যাতে তেওঁলোক সিমানখিনি ডিপেণ্ডেণ্ট হৈ নাযায় যে তেওঁলোকৰ নিজৰ পটেনচিয়েলখিনি ল'ব নোৱাৰে, ৰাইট? চ' এতিয়া কি হৈছে, ঠিক আছে MGNREGA ক্ষেত্ৰত 100 days তেওঁলোকে নিজৰ জব কাৰ্ডৰ জৰিয়তে কামটো পালে, বাট তেওঁলোকক যদি ভালকৈ আমি এছেঞ্চিয়েল স্কিলছখিনি যদি প্ৰভাইড কৰিব পাৰিলোহেঁতেন, এই যে MGNREGA যিমানখিনি আৰ্ণ কৰিলে তাতকৈ হয়তো মাল্টিপল টাইমছ তেওঁলোকে আৰ্ণ কৰিব পাৰিলেহেঁতেন, হয়নে? চ' তেওঁলোকৰ নিজৰে ভাল হ'লহেঁতেন। চ' চব ফালৰ পৰা হলিষ্টিক ডেভেলপমেণ্ট হ'ল। চ' ইট ইজ ভেৰি এছেঞ্চিয়েল যে আমি কেনেকৈ ৱেলফেয়াৰ স্কিমছ লগতে প্ৰডাক্টিভিটি বেলেঞ্চ ৰাখোঁ, right? Okay, so based on this topic, এটা mains perspective প্ৰশ্ন আগবঢ়োৱা হৈছে, discuss the importance of continuity and stability in public policies. What are the potential benefits and drawbacks? Alright, so এইটো 10 marks হয়, আপোনালোকে প্ৰেক্টিছ কৰি চাব পাৰে। Moving forward, আমাৰ next topic টো লোৱা হৈছে the Indian Expressৰ পৰা, Panchshil 5 Principles of Peaceful Coexistence. এই টপিকটো বিশেষকৈ এইটো সময়ত যথেষ্টখিনি গুৰুত্বপূৰ্ণ হয়, কাৰণ আমি দেখিছোঁ ইণ্ডিয়া চাইনাৰ মাজত বহুতখিনি টাচলছ হৈ থাকে, ৰাইট? বৰ্ডাৰ ডিছপিউট হৈ থাকে, কম্পিটিশ্যন এইফালে হৈ থাকে, হেজিমনিক ক্ষেত্ৰত বহুতখিনি ইছ্যুজ আহি থাকে। এই ক্ষেত্ৰত এতিয়া এই পঞ্চশীলৰ কথা খুব নিউজত আহিছে, যদি ইণ্ডিয়া আৰু চাইনাৰ মাজৰ সেই সম্বন্ধৰ কথা বা এনেকুৱা ধৰণৰ যেনেকুৱা ধৰণৰ ৰিলেশ্যন হৈছে, ৰাইট? আমি দেখিছোঁ কেনেকুৱা ধৰণৰ গালৱান ভেলী ইনচিডেণ্টটোৱে হওক, টাইৱান তাৰপিছত টাৱাঙতো আমি দেখিছোঁ ফেচ অফ হৈছিলে। চ' সেই ক্ষেত্ৰত হয়তো প্ৰশ্ন আহিব পাৰে, আমি তাত কিন্তু পঞ্চশীলৰ কথা ডেফিনেটলি মেনশ্যন কৰিব পাৰিম, ৰাইট? কাৰণ কাৰেণ্ট কণ্টেক্সটো যদি আমি চাওঁ, চাইনা উইল হোল্ড কমেমৰেটিভ ইভেণ্টছ টু মাৰ্ক দি 70th anniversary of the Panchshil 5 Principles of Peaceful Coexistence, a foreign policy concept that was first articulated in an agreement with India in 1954, right? দেখিছে? চ' এই ক্ষেত্ৰত চাইনাই এইটো চেলিব্ৰেট কৰিব বুলি কৈছে। কিছুমান ক্ৰিটিক্সে কৈ আছে, এইটো মোৰ ভাষ্য নহয়, যে এই যে এইবিলাক ভাল ডাঙৰকৈ তেওঁলোকে চেলিব্ৰেট কৰিছে, ইয়াত পিছফালে যদি আমি চাওঁ, তেওঁলোকে ভাবিব যে এইটো ক'ব বিচাৰিছে যে নেহৰুৰ সেই পলিচিসমূহ ইজ এছেঞ্চিয়েল ফৰ পিচফুল কোএক্সিষ্টেন্স। ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকে ট্ৰিগাৰো কৰি আছে, লগতে ইণ্ডিয়াৰ ফালে ইণ্ডিয়াৰ লগত যিটো আচলতে এই সম্বন্ধটো আছিলে, এই এগ্ৰিমেণ্টটো আছিলে, সেইখিনিও কৈ আছে, দেখিছে? চ' তেওঁলোক খুব বেছি ফৰেন পলিচিৰ ক্ষেত্ৰত বহুত নিজৰ টেকটিক্সসমূহ লগায়, ৰাইট? বাৰু যি কি নহওক, সেইখিনি আমি এছাইড কৰি এতিয়া বুজিবলৈ চেষ্টা কৰিম যে পঞ্চশীল কি হয়, হয়নে? আৰু আমি ক'ত ক'ত ইউজ কৰিব পাৰিম এইখিনি কথা, ৰাইট? অ'কে, চ' ফাৰ্ষ্ট এবাউট ইণ্ডিয়া চাইনাৰ ৰিলেশ্যনটো আমি চাই লওঁ। চাওক, ইণ্ডিয়া আৰু চাইনাৰ ৰিলেশ্যনটো বহুত বেছি কমপ্লেক্স হয়। আমি যদি অতীতত চাওঁ, আমি দেখিম তাৰ পৰা বহুতখিনি ফৰেন ট্ৰেভেলাৰ্ছসমূহ আমাৰ ভাৰতত আহিছিলে, ৰাইট? চ' কালচাৰেল ছিগনিফিকেঞ্চ আছে, কেনেকৈ ৰিলিজনসমূহ প্ৰপগেট কৰিছিলে, ৰাইট? চ' নালান্দাত পঢ়িবলৈও আহিছিলে। তাৰপিছত বহুতখিনি আমি দেখিছোঁ যিটো চিল্ক ৰুট ইত্যাদি তেনেকৈও ট্ৰেড হৈ আছিলে, ৰাইট? তাৰপিছত আমি যদি চাওঁ আৰ্লি 20th century ক্ষেত্ৰত, প্ৰি ইণ্ডিপেণ্ডেঞ্চ টাইমত কি হৈছিলে, লিডাৰ্ছ ফ্ৰম both the countries showed solidarity in the struggles against imperialism, alright? চ' আমি যেনেকৈ ভুক্তভোগী হৈ আছিলোঁ, তেওঁলোকেও ভুক্তভোগী হৈ আছিলে ফ্ৰম দ্য ব্ৰিটিছাৰ্ছ। চ' ইণ্ডিয়ান লিডাৰ্ছ লাইক ৰবীন্দ্ৰনাথ টেগৰ ভিজিটেড চাইনা প্ৰমোটিং কালচাৰেল আণ্ডাৰষ্টেণ্ডিং, ৰাইট? চ' দুখন কাণ্ট্ৰিয়ে ইটো সিটোক মিউচুৱেল ছাপৰ্ট আগবঢ়াইছিলে। তাৰপিছত আমি পষ্ট ইণ্ডিপেণ্ডেঞ্চ টাইমত যদি চাওঁ, চ' ৰিকগনিশ্যন কৰা হৈছে। চ' ইণ্ডিয়া ৱাজ ওৱান অফ দ্য ফাৰ্ষ্ট কাণ্ট্ৰি টু ৰিকগনাইজ পিপলছ ৰিপাব্লিক অফ চাইনা ইন 1950। চ' আপোনালোকে নিশ্চয় জানে যে চাইনা আৰু টাইৱান মাজত কেনেকুৱা হৈ আছিলে, ৰাইট? তাৰপিছত সেই টাইৱানৰ যোন লিডাৰ আছে, তেওঁক খেদাই লাষ্টত সেই টাইৱানৰ সেই আইলেণ্ডটোত গুচি গ'ল, ৰাইট? কিন্তু টাইৱানে ভাবে নিজৰ আচলতে
ইণ্ডিভিজুৱেল আইডেণ্টিটি এটা ৰক্ষা কৰিবলৈ চেষ্টা কৰে যে তেওঁলোকেহে একচুৱেল চাইনা হওক আৰু এইফালে চাইনাই কৈ থাকে নহয় আমিহে একচুৱেল চাইনা হয় ৰাইট চ' এনেকুৱা ধৰণৰ টেচলসমূহ থাকে আপোনালোকে নিশ্চয় পঢ়িছে চাগে চ' সেই ক্ষেত্ৰত ভাৰতে কি ওৱান চাইনা পলিচি কিন্তু তেতিয়া ৰিকগনাইজ কৰিছে যে পিপলছ ৰিপাব্লিক অফ চাইনাটোৱে আচল চাইনা চ' সেইখন প্ৰথম কাণ্ট্ৰি আমাৰ ভাৰত আছিলে যেতিয়া আমি এইখিনি একচেপ্ট কৰিছিলোঁ ইন দ্য 1950 এইটো কিয় কৰা হৈছে যাতে আমাৰ সম্বন্ধ ভাল হওক ৰাইট তাৰপাছত আমি দেখিলোঁ ডিপ্ল'মেটিক ৰিলেশ্যনছ ৱে ফৰ্মেলি এষ্টাব্লিছড ইন 1950 পেভিং দ্য ৱে ফৰ দ্য পঞ্চিল এগ্ৰিমেণ্ট ৰাইট তাৰপাছত পঞ্চিল এগ্ৰিমেণ্ট কৰা হৈছে Here, 5 principles of peaceful coexistence, আমি যদি চাওঁ Panchil, that is, this was first formally enunciated in the agreement on the trade and intercourse between the Tibet region of China and India signed in 1954. So, এইটো কথা আছে আমি আগতেও যথেষ্টবাৰ ডিসকাস কৰিছিলোঁ. So, Tibetক কেনেকে atrocities কৰি কিনি চাইনাই সেইখিনি লৈ লৈছিলে, right? So, Tibet আচলতে ইণ্ডিভিজুৱেল ছভাৰেইন ষ্টেট আছিলে বাট চাইনাই এট্ৰচিটিজ ইত্যাদি কৈ যে টিবেট আমাৰ হয় বুলি কৈ তেওঁলোকে লৈ লৈছিলে আৰু তাতে এটা পেক চাইন কৰা হৈছিলে ৰাইট চ' তাতে এই পঞ্চিলৰ কথা অলপকৈ ডিছকাছ কৰা হৈছিলে চ' ইণ্ডিয়া ৱেলকাম পঞ্চিল ৰিকগনাইজিং ইটছ এলাইনমেণ্ট উইথ ইটছ ফৰেইন পলিচি চিন্স ইণ্ডিপেণ্ডেঞ্চ অলৰাইট তাৰপিছত এনচিয়েণ্ট ৰুট যদি আমি চাওঁ এই যে পঞ্চিলটো ৰখা হৈছে কি ভিত্তিত ৰখা হৈছিলে চাওক এনেকুৱা ধৰণৰ প্ৰশ্ন কিন্তু ইম্পৰ্টেণ্ট দেই কাৰণ চাওক এখন কাণ্ট্ৰি বহুতখিনি ফিলচফিৰ ওপৰত ৰাইট ভিত্তি কৰি কিছুমান এনেকুৱা ফৰেইন পলিচিয়ে হওক সেইখিনি আগবঢ়োৱা হয় চ' ইট ট্ৰেচেছ অৰিজিন টু দ্য বুদ্ধিষ্ট কনচেপ্ট অফ পঞ্চশীলা হুইচ ডেছক্ৰাইব 5 মৰেল ভাউজ অফ বুদ্ধিজিম ডেট ইজ এবষ্টিনচেঞ্চ ফ্ৰম দ্য মাৰ্ডাৰ হয়নে যাতে আহিংসা হওক লগতে থেফ্ট ছেক্সুৱেল মিছকণ্ডাক্ট লাইং এণ্ড ইনটক্সিকেণ্টছ ৰাইট চ' এইখিনি হৈছে 5 মৰেলছ অফ ভাউজ অফ বুদ্ধিজিম যাতে ইনটক্সিকেণ্টছ নাখায় ড্ৰাগছ ইত্যাদি নলয় যাতে নিজৰ যিমানখিনি মাইণ্ডটো ইনটক্সিকেট নকৰে ৰাইট মিছা কথা ক'ব নালাগে মিছকণ্ডাক্ট কৰিব ছেক্সুৱেল মিছকণ্ডাক্ট কৰিব নালাগে চুৰ কৰিব নালাগে হয়নে চ' লোকৰ যদি কিছুমান সম্পত্তি হয় সেইখিনি আনিব নালাগে চ' সেই ক্ষেত্ৰত আমি যদি চাইনাৰ লগত চাওঁ চাইনাৰ লোকৰ যদি মাটি হয় নিজে তেওঁলোকে লৈ লয় যে নহয় এইটো আমাৰ মাটি হয় হয়নে চ' বেছি নিজৰ হেজিমনিখিনি আনিব চেষ্টা কৰে তাৰপিছত আমি দেখিছোঁ কনফিউচিয়াছ দ্য চাইনিজ ফিলচফাৰ স্প'ক অফ হাৰ্মনি এমিড ডিফাৰেঞ্চেছ লেইং দ্য গ্ৰাউণ্ড ফৰ দিছ প্ৰিন্সিপলছ অলৰাইট তাৰপিছত পঞ্চিলছ মডাৰ্ণ ফৰ্ম ইমাৰ্জ ইন চাইনা ব্ৰিজিং এনচিয়েণ্ট উইজডম উইথ দ্য কণ্টেম্পৰেৰী ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ অলৰাইট চ' আমি গম পাইছোঁ যিটো পঞ্চিল আছে আমি ক'ব পাৰিম যে এইটো এটা বুদ্ধিষ্ট কনচেপ্ট হয় অলৰাইট চ' কি ফিচাৰ্ছ অফ দিছ পঞ্চিল যদি চাওঁ 5টাকৈ পিলাৰ আছে সেইখিনি আমি মনত থ'বই লাগিব ডেট ইজ মিউচুৱেল ৰেছপেক্ট ফৰ টেৰিটৰিয়েল ইণ্টিগ্ৰিটি এণ্ড ছ'ভাৰেনিটি right so both nations committed to respecting each other's territory boundaries and sovereignty it emphasized the importance of recognizing each other's rights and boundaries dekhise so first pillar to ki hoy mutual respect for territorial integrity and sovereignty right so ekhini monot thoi dibo baki khini to apnaloke elaborate koi kobo pariboi so mul jikhini pillars hoy hekhini monot rakhok দ্বিতীয়তে হৈছে মিউচুৱেল নন এগ্ৰেশ্যন ডেট ইজ ইণ্ডিয়া এণ্ড চাইনা প্লেজ নট টু এংগেজ ইন এগ্ৰেছিভ একশ্যনছ এগেইনষ্ট এইচ আদাৰ ইট এইম টু প্ৰিভেণ্ট আৰ্ম কনফ্লিক্টছ এণ্ড মেইনটেইন পিচ ৰাইট তাৰপিছত তৃতীয়টো যিটো হৈছে মিউচুৱেল নন ইণ্টাৰফিয়াৰেঞ্চ দ্য টু কাণ্ট্ৰিজ এগ্ৰিড নট টু ইণ্টাৰফিয়াৰ ইন ইচ আদাৰ্ছ ইণ্টাৰনেল এফেয়াৰ্ছ ইট এমফেচাইজেছ ৰেছপেক্ট ফৰ নেশ্যনেল অট'নমি এণ্ড ছ'ভাৰেনিটি বাট আমি যদি ৰিয়েলত চাওঁ আমি দেখি আছোঁ কেনেকুৱা ধৰণৰ ইণ্টাৰফিয়াৰেঞ্চ কিছুমান হৈ আছে ৰাইট চ' চাইনাই কিছুমান প্ৰক্সি ৱাৰ কৰি থাকে নেক্সেলছবিলাকক আচলতে ফাণ্ডিং কৰি থাকে হয়নে চ' এইবিলাক হৈ আছে কিন্তু লগতে ইকুৱেলিটি এণ্ড মিউচুৱেল বেনিফিট ইণ্ডিয়া এণ্ড চাইনা চট ইকুৱেল ট্ৰিটমেণ্ট এণ্ড মিউচুৱেল বেনিফিটছ ইন দেয়াৰ ইণ্টাৰেকশ্যনছ ইট এমফেচাইজেছ ফেয়াৰনেছ এণ্ড কোঅপাৰেশ্যন আৰু যিটো ফিফ্থ পিলাৰ ডেট ইজ পিচফুল কোএক্সিষ্টেণ্ট The ultimate goal was peaceful coexistence, fostering an environment where both nations could thrive without conflict. Alright, so this is the Panchil. So, a agreement of mote asolte dukhon country eneke agree koisle they will function in this manner. Alright, it a Panchilor jodi ami global acceptance sao the 5 principles came to be accepted almost universally by countries and finally by the United Nations organizations dekhise so he 5ta principles keneke global countries blake accept koise including United Nations organization
The United Nations accepted the 5 principles as a code of conduct in international relations. Later, Yugoslavia, Sweden, India moved a resolution in UN containing the 5 principles. It was adopted unanimously. Alright? In a series of active and independent international moves, head of the both countries visited countries in Asia, Africa, and Europe and signed with most of them agreeing embodying the 5 principles. So, a 5 principles আমি দেখিছো যে প্ৰায়ভাগ কান্ট্ৰিজে এডপ্ট কৰিছে ৰাইট কিয়নো এই 5 প্ৰিন্সিপলছ এটা ভেটি হৈ উঠে ৰিগাৰ্ডিং দ্য ফৰেন পলিচি অলৰাইট দ্যাটছ এছিয়ান আফ্ৰিকান কনফাৰেন্স আমি দেখিছো হেল্ড ইন বান্দুং accepted the 5 principles expatiating them into the 10 principles of the Bandung. Panchil became the presiding principles of the Asian African movement for equality and freedom against the prevailing colonial imperialist and domination of the world. দেখিছে so এই Panchil strategy কিমানখিনি দিশত আসলতে সহায় কৰিছে The Conference of the Non-Aligned Nation of the Belgrade accepted them as the core principles behind the non-aligned movement. So এতিয়া চাব যে আমাৰ ভাৰতৰ এইটো ফিলসফি নহয় জানো ৰাইট বুদ্ধিজমৰ ফিলসফিটোৱে কেনেকে বাকি সমূহ কান্ট্ৰিজৰো ফৰেন পলিচি হওক বা তেওঁলোকৰ ফাংশনিঙত কিমানখিনি হেল্প কৰিছে সো আমি এইখিনি কথাও ক'ব পাৰো যে ভাৰতৰ পৰা কেনেকুৱা ধৰণৰ ফিলসফিজ সমূহে বাকি ধৰক ফাংশনিং অফ দ্য ওয়াৰ্ল্ড অৰ্ডাৰত সহায় কৰি আছে ৰাইট আজি দিনতো Alright, so কিন্তু আমি এটা চাওঁ যে concerns related to India and China relations. So ইমান ধুনীয়াকে এটা Panchil strategy আনা সত্ত্বেও আমি দেখিছো যে ইণ্ডিয়া আৰু চাইনাৰ মাজৰ সম্বন্ধখিনি কমপ্লেক্সে হৈ আছে ইয়াৰ বহুতখিনি ৰিজন আছে আমি যদি অতীতৰ ফালে চাওঁ আমি গম পাম যেতিয়া টিবেটত তেওঁলোকে এট্ৰচিটি চলাই আছিলে সেই সময়ছোৱাত দালাই লামা তেখেতে he sought refuge in India, right? So India is এটা ভালকে welcome কৰিছে because he is a religious leader আৰু আমাৰ যেহেতু বহুতখিনি cultural significance আছে হয়নে so বুদ্ধিজম কেনেকে propagate হৈছে আপোনালোকে নিশ্চয় জানে so হে যেটো ইভেন্ট হল হেতু চাইনাই বেলেগকে ললে যে আমি ইন্টাৰফিয়াৰ কৰি আছো বুলি ললে আৰু তাৰ পিছত সিনো ইন্ডিয়া ওয়াৰ যেটো হল হেতুটো আপোনালোকে জানে তাৰ পিছৰ পৰা আমি দেখিছো তেওঁলোকে হেজিমনি এস্টাবলিশ কৰিবলৈ চাই থাকে ৰাইট সো এতিয়া যদি আমি ইন্ডিয়ান ওশান ৰিজনটো চাওঁ তাতো সব ফালৰ পৰা আসলে চাইনাই নিজৰ hegemony establish কৰিবলৈ চাই আছে right so তাসো boundary questions আহি পৰিছে boundary disputes বহুত হৈ আছে so since 1980 India and China have sought peaceful resolution of their boundary dispute informal summits between the leaders like those in Wuhan 2018 and China and Chennai 2019 emphasizes strategic communication and cooperation কিন্তু তাৰ পিছত আমি দেখিছো কেনেকৈ গালৱান ভ্যালি ইনসিডেন্ট হল হয়নে ৰিসেন্ট আস ফেস অফো হৈছিলে যেটো অৰুণাচল আৰু চাইনাৰ মাজৰ যেটো বৰ্ডাৰ এৰিয়াত সো এইখিনি কি দেখাই আছে যে বাৰে বাৰে ইমানখিনি এগ্ৰিমেন্ট হোৱা সত্ত্বেও এতিয়া ৰিলেশনখিনি আৰু অকমান ষ্টেইন হৈ পৰিছে so the unresolved boundary issue remains a point of contention leading to occasional tensions also যেটো BRI road to তেওঁলোকে কি কলে যেটো চাইনা পাকিস্তান ইকোনমিক কৰিডৰ আমাৰ POK ৰিজনৰ পৰা তেওঁলোকে নিছে right without asking any permission from India so এটো আমাৰ sovereignty এটা ব্ৰিচ কৰিছে সো সব ফালৰ পৰা আমি দেখিছো বহুতখিনি কনসাৰ্ন হৈছে ইকোনমিক টাইজৰ ক্ষেত্ৰটো আমি দেখিলো ৰিসেন্টলি যে ইণ্ডিয়াই যিমানখিনি ট্ৰেড কৰিছে চাইনাৰ লগত যিমানখিনি ট্ৰেড কৰা গৈছে বহুত বেছি চাইনাৰ ফালে সাৰপ্লাস হৈ আছে ৰাইট আমি দ্যাট মিন্স ইণ্ডিয়াই যিমানখিনি ইম্পোৰ্ট কৰি আছে চাইনা হেতু বহুত বেছি হয় এজ কম্পেয়াৰ টু হোৱাট উই এক্সপোৰ্ট টু চাইনা ৰাইট সো হেতু কিন্তু বাৰে বাৰে আমি যত কৈছো যে আমি আত্মনিৰ্ভৰ হ'ব লাগে সেলফ ৰিলায়েন্ট হ'ব লাগে আনহাতে আমি দেখিছো আমি চাইনাৰ ফালে বেছি হে ঢাল খাই গৈছো ইন ৰেসপেক্ট টু যিমানখিনি কাৰণ তেওঁলোকে বহুতখিনি ডাম্পিং কৰে কম পইচাতে আসলতে সামগ্ৰীখিনি এৰি দিয়ে আমাৰ ভাৰতৰ বজাৰত সো হেখিনি কিছুমান ইস্যুজ আছে সো এই ক্ষেত্ৰত আমি হয়তো কিছুমান ইম্পোৰ্ট ডিউটিজ ইত্যাদি লগাব পাৰো ৰাইট লগতে both countries vie for influence in the South Asia right South Asia দুখন কান্ট্ৰি ৰুল কৰিবলৈ চেষ্টা কৰি আছে আৰু জাস্ট দুদিনমানৰ পূৰ্বে আমি ডিসকাস কৰিছিলো যে বাংলাদেশৰ হে প্ৰজেক্টটো তিস্তা প্ৰজেক্টটো কেনেকৈ দুখন কান্ট্ৰি লবলৈ চেষ্টা কৰি আছে ৰাইট কাৰণ যোনখন কান্ট্ৰি লব হেতুৱে দৰ্শাব যে এখন কান্ট্ৰিয়ে ষ্ট্ৰং প্লেয়াৰ হয় ইন দিস ৰিজন সো often competing for regional projects just আমি ডিসকাস কৰিছিলো তিস্তা প্ৰজেক্টৰ কথা and markets right লগতে strategic geopolitics so South Asia lies at the crossroads of China's Belt and Road Initiative BRI. The region's proximity to Indian Ocean and shipping routes is critical for India's oil imports and trade. Right? ইয়াতে তেওঁলোকে কি কৈছে Maldives লগত সম্বন্ধ ভাল কৰিছে
তাৰপিছত আমি দেখিছোঁ শ্ৰীলংকাৰ যিমানখিনি পৰ্টসমূহ হয় লিজত লৈ লৈছে চ' ইয়াত ক'ৰবাত নহয় ক'ৰবাত যিটো ষ্ট্ৰিং অফ পালছেৰে আমাক ভাৰতক আৱৰি ৰাখিছে আৰু আমাৰ ষ্ট্ৰেটেজিক অট'নমিত এটা হ'লেও ইম্পেক্ট পেলাইছে ৰাইট চ' সেইটো বেলেগ কথা আমি যিহেতু ডিছকাছ কৰিছোঁ যে ডায়মণ্ড নেকলেছ ষ্ট্ৰেটেজি আনিছে আমাৰ ভাৰতে আৰু মলদ্বীপছৰ লগত ইমানখিনি এটা ইছ্যু হৈ গৈছে তাৰ সত্ত্বেও আমি মিউজিক ইনভাইট কৰিছিলোঁ আমাৰ প্ৰধানমন্ত্ৰী অ'থ চেৰিমনী দিনাখন ৰাইট চ' চাউথ এছিয়া ৱেৰ লেণ্ড এণ্ড মেৰিটাইম চিল্ক ৰোডছ ইণ্টাৰচেক্ট প্লেজ আ ক্ৰুচিয়েল ৰোল ইন দিছ ইনিচিয়েটিভ ৰাইট তাৰপিছত ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট যিটো আমি দেখিছোঁ BRI খুব বেছি চেকবুক ডিপ্ল'মেচি কৰি থাকে ৰাইট বহুত ডাঙৰ ডাঙৰ লোন দি দিয়ে কিন্তু সেই লোনৰ ইণ্টাৰেষ্টসমূহ দিব নোৱাৰিলে সেই এছেটছখিনি লৈ লয় চিজ কৰি লৈ লয় চ' তেনেকৈও আচলতে পৰ্ট চৰ্ট চবতে তেওঁলোকে চিজ কৰি লৈ তাত নিজৰ মিলিটাৰী বেছ ইত্যাদি বনাই আছে চ' এনেকৈও আমাৰ মেৰিটাইম ছিকিউৰিটিত অসুবিধা আহি পৰে ৰাইট বিকজ আমি সদায় বিচাৰোঁ যে ইণ্ডিয়ান অ'শ্যান ৰিজনত যিহেতু একেবাৰে আমাৰ ইণ্ডিয়াৰ তলতে নাই জানো আমি সদায় যেন ফাৰ্ষ্ট হওঁ ক'ৰবাত যদি কিবা অসুবিধা হৈছে দ্য ফাৰ্ষ্ট যিটো এইড আমাৰ ফালৰ পৰাই যাওক যাতে ৰাইট আমি নিজৰ ইয়াত আমাৰ ছভাৰেইনিটি যাতে মেইনটেইন কৰি ৰাখিব পাৰোঁ বাট এনেকুৱা ধৰণৰ যদি ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট হৈ থাকে মেৰিটাইম বেছ কিছুমানৰ যদি থাকে তেতিয়া আমাৰ অসুবিধা হ'ব লগতে মিলিটাৰী ডাইমেনশ্যন চাইনাছ মিলিটাৰী টাইজ উইথ চাউথ এছিয়ান নেশ্যনছ হেভ গ্ৰ'ন ইম্পেক্টিং ৰিজনেল ডাইনামিক্স ইটছ ইনফ্লুৱেঞ্চ এক্সটেন্স থ্ৰু ডিপ্ল'মেচি কালচাৰ এণ্ড ইকনমিক ইনিচিয়েটিভ ৰাইট ৰিচেণ্টলি নেপালৰ লগতো তেওঁলোকে সম্বন্ধ ভাল কৰিবলৈ চেষ্টা কৰি আছে পাকিস্তানৰ লগতো ক'বই নালাগে ৰাইট চ' বহুতখিনি মিলিটাৰী টাইজ আৰু এনহেঞ্চ হৈছে ৱেপনছসমূহ দি আছে চ' এইবিলাকো ক'ৰবাত নহয় ক'ৰবাত ইণ্ডিয়াৰ ছভাৰেইনিটি ব্ৰিজ কৰে অলৰাইট চ' এটা কনক্লুজন দিয়া হৈছে যে ইণ্ডিয়া চাইনা ৰিলেশ্যন ষ্টেণ্ড এট এ ক্ৰিটিকেল জাংচাৰ both countries need to focus on dialogue and diplomacy and conflict avoidance চাওক আমি যেতিয়া কনক্লুজন লিখিম সদায় অপটিমিষ্টিক হ'ব লাগে অকল নেগেটিভ টোন হ'লে নহয় কিবা যেনে আমি এটা সলিউশ্যন দিব পাৰিছোঁ নেকি right so সেইখিনি চাব লাগিব so balancing competition and cooperation is essential for regional stability and prosperity as highlighted at the Wuhan summit right so to মনত ৰাখিব এইবিলাক মোৰ লাগিছে এবাৰ হয়তো ইণ্ডিয়া চাইনাৰ মাজৰ কিছুমান প্ৰশ্ন সুধিব পাৰে অলৰাইট চ' তাত আমি এইখিনি কথা ক'ব পাৰোঁ ৰাইট চ' এইখিনি যদি আপোনালোকে এতিয়াৰ পৰাই মনত থৈ দিয়ে বা বস্তুখিনি জানি থৈ দিয়ে ক'ৰ এছেঞ্চনো কি হয় তেতিয়া কি হ'ব এক্সাম হলত গৈ কিনে বেছি মাথা মাৰি থাকিব নালাগে যে কনক্লুজন কি লিখিম কাৰণ অলৰেডি আপোনাৰ হাতত থাকিলে চাইমনটেনিয়াছলি আচলতে আহি যাব অলৰাইট চ' এজ both nations celebrate 70 years of diplomatic ties revisiting the spirit of good neighborliness and friendship remains crucial alright so is a punctual hetu just লেটাৰতে নহয় ইন স্পিৰিটো আনিব লাগিব so today's the punctual principles continue to resonate globally to guide interstate relation remain relevant in addressing contemporary challenges দেখিছে contemporary challenges so it's still relevant and foster peace sovereignty and mutual growth খুব ধুনীয়া এটা কনক্লুজন ইয়াৰ কোৰ এছেঞ্চখিনি জানি থৈ দিয়ক তেতিয়া আপোনালোকে নিজৰ কনক্লুজনৰ ৰিফ্লেক্ট কৰিব পাৰিব লগতে এটা কথা ৰিচেণ্টলি কিন্তু আমি যদি চাওঁ মোদী গভৰ্ণমেণ্টৰ অন্তৰ্গতত যিটো আমাৰ ফৰেন পলিচি এইটো পঞ্চামৃত বুলিও কোৱা হৈছে ৰাইট চ' সেইখিনিও মনত থৈ দিয়ক কিয়নো হয়তো প্ৰশ্ন সুধি দিব পাৰে চ' এই পঞ্চামৃতৰ মতে এটা আছে পঞ্চামৃত ষ্ট্ৰেটেজি সেইটো হৈছে COPত দিয়া ঠিক আছে সেইটো আমাৰ নেশ্যনেল ফালৰ পৰা আমি কেনেকুৱা ধৰণৰ কণ্ট্ৰিবিউশ্যন কৰিম ফৰ দ্য ক্লাইমেট চেঞ্জ আৰু এটা আছে ফৰ দ্য ফৰেন পলিচি চ' ইয়াত 5টা পিলাৰ আছে সেইখিনি মনত থৈ দিব দিছ ইজ আণ্ডাৰ দ্য কাৰেণ্ট গভৰ্ণমেণ্ট অ'কে ডেট ইজ সমৃদ্ধি মানে কি হৈছে ইকনমিক প্ৰস্পেৰিটি যাতে আমি সেই ইকনমিক প্ৰস্পেৰিটি এটা আনিব পাৰোঁ ফ'ষ্টাৰিং গ্ৰ'থ থ্ৰু ইণ্টাৰনেশ্যনেল ট্ৰেড ইনভেষ্টমেণ্ট ইকনমিক কোঅপাৰেশ্যন অলৰাইট তাৰপিছত আহিছে সুৰক্ষা ডেট ইজ নেশ্যনেল ছিকিউৰিটি এইখিনি মনত থৈ দিব কাৰণ এইখিনি কাৰেণ্ট ফৰেন পলিচিৰ অন্তৰ্গতত হয় ensuring the security of the nation by addressing traditional and non-traditional threat including military, cyber, energy and security. এটা মন কৰিছেনে আগৰ যিটো পঞ্চিল আছিলে that is more of a soft type আছিলে হয়নে কিন্তু আমাৰ কাৰেণ্ট এইটো যদি আমি চাওঁ ফৰেন পলিচি যিটো এজেণ্ডা এই 5টা পিলাৰ ইটছ কোৱাইট এগ্ৰেছিভ ৰাইট চ' এইখিনিও আপোনালোকে চাব আৰু সন্মান ডিগনিটি এণ্ড অনাৰ চ' প্ৰমোটিং ডিগনিটি এণ্ড অনাৰ অফ ইণ্ডিয়ান এণ্ড ইটছ চিটিজেনছ both domestically and globally. This includes ensuring the welfare and security of Indian citizens abroad and enhancing India's international reputation, right? This is samvad, that is greater engagement. So engaging more broader and deeply with various stakeholders
stakeholders, including government, business, civil society, academia, and diaspora. The multi-level agreement aims to build stronger international relationship with the networks. দেখিছে samvad এইবিলাক মনত ৰাখিব বহুত ইম্পৰ্টেন্ট হয় আৰু সংস্কৃতি কি হয় আমাৰ সফট পাৱাৰ যেটো হয় so utilizing India's rich cultural and civilizational heritage as a tool of foreign policy promoting Indian culture and tradition to strengthen diplomatic ties and build goodwill globally so এই গুটেইখিনি যেতিয়া আমি ইন্টিগ্ৰেট কৰিলম তেতিয়া আমাৰ আটাইতকৈ বেছি স্মাৰ্ট পলিসি হৈ পৰিব where we integrate military power that is hard power and also সংস্কৃতি হওক বা সব হওক মেলি এটা স্মাৰ্ট পাৱাৰ ফলে আগবাঢ়িব ৰাইট সো এইখিনি মনত ৰাখিব বহুত ইম্পৰ্টেন্ট হয় সমৃদ্ধি that is for economic prosperity সুৰক্ষা that is national security সন্মান that is dignity and honor samvad greater engagement and sanskriti that is cultural and civilizational links alright so এটো মনত ৰাখিব এইখিনি current foreign policy পাঁচটা pillar that is panchamrit কোৱা হয় alright so এটো আকৌ আপোনালোকে ভুল না যাব এটো climate change or panchamrit strategy নহয় এটো foreign policy pasta pillar panchamrit hoy alright okay based on this topic at a mains perspective prashno agboha hoise the unresolved boundary issues between India and China continues to be a major point of contention critically analyze the efforts made by both countries to resolve this issue through dialogue and diplomacy how effective have these efforts been in maintaining peace and stability alright so ami jiman hi discuss koisu hekhini upor bhitti kori apnaloke definitely এই কোৱেশ্চনটো attempt কৰিব পাৰিব alright ইতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'ছবোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলৈ এই ভিডিঅ'টোৰ তলত যেটো ডেসক্ৰিপচন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে alright so এইখিনি আসলে আজি আমাৰ টপিক সমূহ I hope it is beneficial আৰু আপোনালোকৰ যদি কিবা ফিডব্যাক বা কিবা ডাউট থাকে আমাৰ কমেন্ট সেকশন দিবলে নাপাহৰিব bye bye